হেল্ল' ডিষ্টুডেণ্ট টুডে ইন দিছ ভিডিঅ' আই এম গয়িং টু এক্সপ্লেইন এবাউট দ্য ক্লাছ টেন ছ'চিয়েল চাইঞ্চ দা হিষ্ট্ৰী চেপ্তাৰ ফৰ এণ্ড দিছ ওৱান পাৰ্ট ফ'ৰ আাম প্ৰভিন্ল কংগ্ৰেছ কমিটি লাইক দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ দা আছাম প্ৰভিন্শিয়েল কংগ্ৰেছ কমিটি ৱাজ অলছ এ ৰিজাল্ট অফ নেশিষ্টল এগেইট ব্ৰিটিছ ৰূল মানে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ দৰেই আছাম প্ৰভিন্সিয়েল কংগ্ৰেছ কমিটিয়ে ব্ৰিটিছৰ এগেইনষ্টত জাতীয়তাবোধৰ সৃষ্টি কৰিছিল মিনছ লাইক দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ দ্য আছাম প্ৰভিন্সিয়েল কংগ্ৰেছ কমিটি ক্ৰিয়েট নেশ্যনেলিজিম এগেইনষ্ট দ্য ব্ৰিটিছ ৰুল দ্য ফৰ্মেশ্যন অফ দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ইন এইটিন এইটি ফাইভ মাৰ্ক দ্য বিগিনিং অফ এ নিউ এৰা ইন দ্য ফ্ৰীডম মুভমেণ্ট অৱ ইণ্ডিয়া মানে এইটিন এইট্টি ফাইভ চনত স্থাপন হোৱা ভাৰতীয় জাতীয় কংগ্ৰেছে ভাৰতৰ স্বাধীনতা সংগ্ৰামত এক নতুন অধ্যায়ৰ পাতনি মেলিছিল মিনছ ইন এইটিন এইটি ফাইভ দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ ৱাজ ফৰ্ম এণ্ড দে ষ্টাৰ্টেড এ নিউ এৰা ইন দ্য ফ্ৰীডম মুভমেণ্ট অৱ ইণ্ডিয়া মেনী অৰ্গেনাইজেশ্যনছ অৱ আছাম ষ্টাৰ্টেড চেণ্ডিং দেয়াৰ ৰিপ্ৰেজেণ্টেটিভছ টু দ্য ভেৰিয়াছ ছেশ্বনছ অৱ দ্য কংগ্ৰেছ মানে অসমৰ বিভিন্ন অনুষ্ঠানৰ পৰা প্রতিনিধিসকলে মানে ৰিপ্ৰেজেণ্টেটিভছসকলে প্ৰথমৰ পৰাই জাতীয় কংগ্ৰেছৰ অধিৱেশনত অংশগ্ৰহণ কৰি আহিছিল উই হেভ অলৰেডি মেনশন ইন দ্য এভভ ছেকশ্য়ন ডেট দ্য আছাম এছ'চিয়েচন হেড অলৰেডি এক্টিভলি পাৰ্টিচিপেটিং ইন দ্য নেশ্যনেল পলিটিক্স আণ্ডাৰ দ্য লিডাৰশ্বিপ অৱ দ্য কংগ্ৰেছ মানে ইতিমধ্যেই আলোচনা কৰা হৈছে যে আছাম এছ'ছিয়েচনে ভাৰতীয় জাতীয় কংগ্ৰেছৰ নেতৃত্বত হোৱা ঊনৈছশ একৈছ চনৰ অসযোগ আন্দোলনত অংশগ্ৰহণ কৰিছিল মেনী অৱ ইটছ লিডাৰ্ছ ফেল ডেট দ্য এছ'চিয়েচন শ্বুড আইডেণ্টিফাই ইটছেল্ফ উইথ দ্য এইমছ এণ্ড আইডিয়ালস অফ দ্য কংগ্রেস মানে সংগঠনটোৰ একাংশ নেতাকর্মী এছচিয়েশ্যনক কংগ্ৰেছৰ প্ৰাদেশিক কমিটিলৈ ৰূপান্তৰিত করার চেষ্টা কৰিছিল মিনস লাইক দ্য ইন্ডিয়া দ্য আসাম অলসো ষ্টাৰ্টেড সেন্ডিং দেয়ার রিপ্রেজেন্টেটিভস টু দ্য ভেরিয়াস অফ দ্য কংগ্রেস এণ্ড already we know about that assam association already actively participating in the national politics under the leadership of the congress and at that time many of its leaders felt that the association should identify itself with the aims and ideals of the congress at the same time some other members refused to get amalgamated with the congress মানে সেই একে সময়তে আন একাংশ নেতাকৰ্মীয়ে এছ'চিয়েচনক কংগ্ৰেছৰ প্ৰাদেশিক কমিটিলৈ ৰূপান্তৰিত কৰাৰ কথাটোক বিৰোধিতা কৰিছিল হাৱেভাৰ দ্য প্লেনছ এণ্ড প্ৰগ্ৰেমছ অৱ দ্য কংগ্ৰেছ ষ্টাৰ্টেড ইমেনছলি এট্ৰেক্টিং দ্য মিডিল ক্লাছ মানে কংগ্ৰেছৰ ৰাজনৈতিক কাম কাজ তথা আৰ্হি আঁচনিয়ে অসমীয়া মধ্যবিত্ত শ্ৰেণীৰ একাংশক আকৰ্ষিত কৰিছিল Means when some of its leaders felt that the association should identify itself with the aims and ideals of the congress at the same time some other members refused to get amalgamated with the congress and at that time the middle class people they easily attracting about the plans and programs of the congress এজ এ ৰিজাল্ট এই ডিচকাশ্বন টু এমালগেমেট দ্য এছ'চিয়েচন উইথ দ্য কংগ্ৰেছ টু প্লেচ এট এ মিটিং অৱ দ্য এছ'চিয়েচন হেল এট যোৰহাট অন এইটিন এপ্ৰিল নাইনটিন টুৱেণ্টি ওৱান উইথ ছবিলাল উপাধ্যায় ইন দ্য চিয়াৰ মানে আছাম এছ'চিয়েচনক কংগ্ৰেছ সংগঠনলৈ ৰূপান্তৰিত কৰাৰ উদ্দেশ্যৰে ছবিলাল উপাধ্যায়ৰ নেতৃত্বত ওঠৰ এপ্ৰিল ঊনৈছশ একৈছ চনত যোৰহাটত এখন বিশেষ অধিৱেশন অনুষ্ঠিত কৰা হৈছিল মিনছ এজ এ ৰিজাল্ট ইন এইটিন এপ্ৰিল নাইনটিন টুৱেণ্টি ওৱান উইথ ছবিলাল উপাধ্যায় এছ'চিয়েচন ৱাজ হেল এট যোৰহাট টু এমালগেমেট দ্য এছ'চিয়েচন উইথ দ্য কংগ্ৰেছ এট দ্য ইনিচিয়েটিভ অফ লিডাৰ্ছ লাইক ছবিলাল উপাধ্যায় নবীন চন্দ্ৰ বৰদলৈ কৃষ্ণকান্ত ভট্টাচাৰ্য আছাম এছিয়েচন ডিচাইডেড টু মাৰ্চ ইটছেল্ফ ইন দ্য নিউলি ফৰ্ম আসাম প্ৰভিন্সিয়েল কংগ্ৰেছ কমিটি ইন নাইণ্টিন টুৱেণ্টি ওৱান হুইচ ৱাজ এফিলিয়েটেড টু দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ মানে ঊনৈছশ একৈছ চনত নবীন চন্দ্ৰ বৰদলৈ ছবিলাল উপাধ্যায় কৃষ্ণকান্ত ভট্টাচাৰ্যৰ উদ্যোগত অসম প্ৰদেশ কংগ্ৰেছ কমিটি গঠন কৰি আনুষ্ঠানিকভাৱে অসমত কংগ্ৰেছৰ ৰাজনীতিৰ পাতনি মেলা হৈছিল ইনছ উইথ দ্য হেল্প অৱ দ্য লিডাৰ্ছ লাইক ছবিলাল উপাধ্যায় নবীন চন্দ্ৰ বৰদলৈ এণ্ড কৃষ্ণকান্ত ভট্টাচাৰ্য দ্য আছাম এছ'চিয়েচন ডিচাইডেড টু মাৰ্চ উইথ দ্য আসাম প্রভিনশিয়াল কংগ্রেস কমিটি ইন নাইনটিন টুয়েনি ওয়ান ইট ইজ ওয়ার্থ মেনশনিং দ্যাট দ্য অল ইন্ডিয়া কংগ্রেস কমিটি ইন ইটস নাগপুর সেশন ইন নাইনটিন টুেন্টি অফিস এক্সেপ্টেড দ্য প্রিনসিপাল অফ রি অঅর্গনাজেশন অফ স্টেটস অন দ্য বেসিস অফ লগুজ হুইস এপিএল দ্যটার্স অফ আসাম এস লগুজ হ্যাড বিন এ সেন্সিটিভ ইসু ইন মানে উল্লেখযোগ্য যে ঊনৈছশ বিছ চনত নাগপুৰত অনুষ্ঠিত হোৱা জাতীয় কংগ্ৰেছৰ অধিৱেশনত ভাষাৰ ওপৰত মানে লেংগুৱেজৰ ওপৰত ভিত্তি কৰি ৰাজ্য পুৰ্ণগঠনৰ প্ৰস্তাৱ গৃহীত হৈছিল আৰু কংগ্ৰেছৰ এই নীতিয়ে অসমৰ জাতীয়তাবাদীসকলক উৎসাহিত কৰি কংগ্ৰেছৰ প্ৰতি আকৰ্ষিত কৰি তুলিছিল মিনছ ইন নাইনটিন টুৱেণ্টি এট নাগপুৰ ছেন দ্য অল ইণ্ডিয়া কংগ্ৰেছ কমিটি অফিচিয়েলি একচেপ্টেড দ Principle of reorganization of states on the basis of language. Subsequently, an ad hoc committee of Assam Provincial Congress Committee was formed in June 1921 with its headquarters at Guwahati and Kolator Soliha as its president. Later, Torun Ram Phukon became the president. মানে ঊনৈছশ একৈছ চনত গঠন হোৱা অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ হেডকোৱাৰ্টাৰ আছিল গুৱাহাটীত আৰু ইয়াৰ প্ৰথমজন সভাপতি আছিল কুলাধৰ চলিহা আৰু পাছলৈ তৰুণৰাম ফুকন ইয়াৰ সভাপতি হয় মিনছ ইন নাইনটিন টুৱেণ্টি ওৱান ইন জুন দ্য আছাম প্ৰভিঞ্চিয়েল কংগ্ৰেছ কমিটি ৱাজ ফৰ্ম এণ্ড ইটছ হেড কোৱাৰ্টাৰ এট গুৱাহাটী এণ্ড কোলাধৰ চলিহা এজ দ্য ফাৰ্ষ্ট প্ৰেচিডেণ্ট এণ্ড লেটাৰ দ্যৰূণ ৰাম ফুকন বিকেম দ্য প্ৰেচিডেণ্ট অফ আছাম প্ৰভিন্সিয়েল কংগ্ৰেছ কমিটি আণ্ডাৰ দ্য ইনিচিয়েটিভ অফ দ্য আছাম প্ৰভিনিয়েল কংগ্ৰেছ কমিটি গান্ধী ৱাজ ইনভাইটেড টু আছাম ইন নাইটিন টুৱেণ্টি ওৱান টু প্ৰপাগেট দ্য মেছেজ অৱ নন কপাৰেচন মানে অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ তত্বাৱধানত ঊনৈছশ একৈছ চনত মহাত্মা গান্ধীক অসমত অসোগ আন্দোলন প্ৰচাৰ কৰিবলৈ নিমন্ত্ৰণ কৰি অনা হৈছিল হেচ ভিজিত ৰিমেন দাসলি এনকাৰেজ দ্য কংগ্ৰেছ ৱৰ্কাৰ্ছ টু কেৰি আউট দ্য নন কপাৰেচন মুভমেণ্ট এণ্ড ইমপ্লিমেণ্ট দ্য প্ৰিন্সিপালছ অৱ স্বাদেশী মানে মহাত্মা গান্ধীৰ অসম ভ্ৰমণে নৱগঠিত কংগ্ৰেছ কৰ্মীসকলৰ মাজত সহযোগ আন্দোলনৰ আলোড়নৰ সৃষ্টি কৰিছিল মিনছ ইন নাইনটিন টুৱেণ্টি ওৱান আণ্ডাৰ দ্য আছাম প্ৰভিঞ্চিয়েল কংগ্ৰেছ কমিটী দ্য মহাত্মা গান্ধী ৱাজ ইনভাইটেড টু আছাম টু প্ৰপাগেট দ্য মেছেজ অফ নন কৰ্পৰেচন মুভমেণ্ট এণ্ড হিচ ভিজিট এনকাৰেজ দ্য কংগ্ৰেছ ৱৰ্কাৰছ টু কেৰি আউট দ্য নন কৰ্পৰেচন মুভমেণ্ট এট পাণ্ডু ইন নাইণ্টিন টুৱেণ্টি ছিক্স দ্য ফৰ্টি ওৱান অল ইণ্ডিয়া কংগ্ৰেছ কমিটী ছেন ৱাজ হোষ্টেড বাই দ্য আছাম প্ৰভিন্সিয়েল কংগ্ৰেছ কমিটী মানে অসম প্ৰাদেশিক কংগ্ৰেছ কমিটীয়ে ঊনৈছশ ছাব্বিছ চনত গুৱাহাটীৰ পাণ্ডুত জাতীয় কংগ্ৰেছৰ একচল্লিছতম বাৰ্ষিক অধিৱেশনৰ আয়োজন কৰিছিল ইণ্ প্ৰভিন্চিয়েল কংগ্ৰেছ কমিটী হোষ্টেড দ্য ফৰ্টি ওৱান অল ইণ্ডিয়া কংগ্ৰেছ কমিটি চেচন ইন নাইটিন টুৱেণ্টি ছিক্স এট পাণ্ডু ইন দ্য ফলিং ইয়াৰ্চডাৰ্চণুৰাম মেধি চিদ্ধিনাথ শৰ্মা মৌলানা টইবুল্লা অম্বিকাগ ৰাইচৌধুৰী এণ্ড এ হোষ্ট অফ প্ৰমিনেণ্ট মেম্বাৰ্চ টুক দ্য ইনিচিয়েটিভ টু ইমপ্লিমেণ্ট দ্য প্লেনছ এণ্ড প্ৰগ্ৰেমছ অৱ দ্য কংগ্রেছ মানে বিষ্ণুৰাম মেধি সিদ্ধিনাথ শৰ্মা মৌলানা তৈবুল্লা অম্বিকাগিৰি ৰায়চৌধৰী আৰু আন আন নেতাসকলে কংগ্ৰেছৰ পৰিকল্পনাসমূহ কাৰ্যকৰী কৰিবলৈ চেষ্টা কৰিছিল মিন্ছ চাম অফ দ্য প্ৰমিনেণ্ট মেম্বাৰ্চ লাইক অম্বিকাগিৰি ৰায় চৌধুৰী বিষ্ণুৰাম মেধি চিধিনাথ শৰ্মা এটচেট্ৰা দে ট্ৰাই টু ইমপ্লিমেণ্ট দ্য প্লেনছ এণ্ড প্ৰগ্ৰেমছ অফ দ্য কংগ্ৰেছ দ্য ফাৰ্ষ্ট অফিচিয়েলী ইলেক্টেড প্ৰেছিডেণ্ট অফ দ্য আছাম প্ৰভিঞ্চিয়েল কংগ্ৰেছ কমিটি ৱাজ বিষ্ণুৰাম মেধি হু ৱাজ ইলেক্টেড ইন নাইনটিন থাৰ্টি ফৰ এ পিৰিয়ড অফ নাইন ইয়াৰ্চ মানে ঊনৈছশ ত্ৰিছ চনৰ নিৰ্বাচনৰ মতে অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ প্ৰথমজন সভাপতি আছিল বিষ্ণুৰাম মেধি আৰু তেওঁৰ কাৰ্যভাৰ ন বছৰৰ কাৰণে চলাইছিল মিন্ছ ইন নাইনটিন থাৰ্টি দ্য বিষ্ণুৰাম মেধি ৱাজ ইলেক্টেড এজ দ্য ফাৰ্ষ্ট প্ৰেছিডেণ্ট অৱ দ্য আছাম প্ৰভিঞ্চিয়েল কংগ্ৰেছ কমিটী ফৰ নাইন ইয়াৰ্চ কংগ্ৰেছ পাৰ্টি কুড ফাইনেলি চিকিউৰ এই মেজৰ ভিক্টৰী ইন দ্য জেনেৰেল ইলেকশ্যন হেল্ড ইন নাইণ্টিন ফৰ্টি ছিক্স এণ্ড লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিকেইম দ্য ফাৰ্ষ্ট প্ৰিমিয়াৰ অৱ দ্য আছাম প্ৰভিনছ মানে নাইনটিন ফৰ্টি ছিক্স চনৰ সাধাৰণ নিৰ্বাচনত বৃহৎ জয়লাভেৰে কংগ্ৰেছে সংখ্যাগৰিষ্ঠতা লাভ কৰিছিল আৰু গোপীনাথ বৰদলৈ অসম প্ৰদেশৰ প্ৰথমজন প্ৰধানমন্ত্ৰী হিচাপে নিৰ্বাচিত হৈছিল মিনছ ইন দ্য জেনেৰেল ইলেকশ্যনছ অফ নাইনটিন ফৰ্টি ছিক্স দ্য কংগ্ৰেছ পাৰ্টি কুড ফাইনেলি চিকিউৰ এ মেজৰ ভিক্টৰী এণ্ড লোকপ্ৰিয় গোপীনাথ বৰদলৈ পিকেইম দ্য ফাৰ্ষ্ট প্ৰিমিয়াৰ অফ দ্য আছাম প্ৰভিন্স ইন নাইনটিন ফৰ্টি ছিক্স হুৱেন দ্য কেবিনেট মিছন প্ৰপ'জ টু ইনটিগ্ৰেট আছাম এণ্ড দ্য নৰ্থ ইষ্ট ইনটু গ্ৰুপ চি উইথ ইষ্ট বেংগল দ্য কংগ্ৰেছ পাৰ্টী আণ্ডাৰ বৰদলৈ ষ্ট্ৰংলি প্ৰটেষ্ট এগেইনষ্ট দ্য প্ৰপজেল আল্টিমেটলি আছাম ৱাজ নট ইনক্লুডেড ইন গ্ৰুপ চি ফৰ দ্য মুভমেণ্ট লীড বাই বৰদলৈ চাপৰ্টেড বাই গান্ধী মানে যেতিয়া কেবিনেট মিছনে অসম আৰু উত্তৰ পূবক পূৰ্ব বংগ মানে ইষ্ট বেংগলৰ লগত সাঙুৰি গ্ৰুপ চিট সন্নিৱিষ্ট কৰাৰ বাবে আগবাঢ়িছিল তেতিয়া বৰদলৈৰ মন্ত্ৰীসভাই তাৰ তীব্ৰ প্ৰতিবাদ কৰিছিল আৰু গান্ধীৰ সমৰ্থন আৰু বৰদলৈৰ নেতৃত্বত হোৱা আন্দোলনৰ ফলত অসম গ্ৰুপ চীট অন্তৰ্ভুক্ত নহ'ল মিন্ছ ইন নাইণ্টিন ফৰ্টি ছিক্স দ্য কেবিনেট মিছন প্ৰপ'জ টু ইণ্টিগ্ৰেড আছাম এণ্ড নৰ্থ ইষ্ট ইন টু গ্ৰুপ চি ৱিথ ইষ্ট বেংগল বাট দ্য বৰদলৈ এণ্ড মহা গান্ধী দে স্ট্ৰংলি প্ৰটেষ্টেড এগেইন ডিছ প্ৰপজেল ছ' আলটিমেটলি আছাম ৱাজ নট ইনক্লুডেড ইন গ্ৰুপ চি ফৰ দ্য মোহমেণ্ট হুইচ ৱাজ লীড বাই বৰদলৈ এণ্ড মহাত্মা গান্ধী